অথৰ অৱস্থা দেখিলে আপুনিও আচৰিত হ'ব। এটা পথ যি পথে জলা কলা খুৱাইছে অৰ্ধ শতাধিক গাঁৱৰ ৰাইজক। কলিয়াপানী সদৃশ সৰু ক্ষেত্ৰীত এতিয়া বিধ্বস্ত যাতায়াত ব্যৱস্থা। পদ নে পুখুৰী ধৰিবই নোৱাৰি। বিধ্বস্ত এই পথটি হৈছে বৰপেটা জিলাৰ সৰুক্ষেত্ৰী সমষ্টিৰ কয়াকুচি এৰা বামুন্দি হিংৰা পথ। বছৰ বছৰ ধৰি এই পথটোত হোৱা নাই মেৰামতি, যাৰ ফলত পথৰ মাজত এতিয়া দেখিবলৈ পোৱা গৈছে বৃহৎ বৃহৎ গাঁত। আৰু পথৰ এনে দুৰৱস্থাৰ বাবে বছৰৰ পৰা বছৰ ধৰি বন্ধ হৈ আছে গধুৰ যান বাহনৰ চলাচল এই পথেৰে। মৰণত হৰণ লৈ সৰুক্ষেত্ৰী সমষ্টিৰ এৰা এৰাত্তাৰী হাৰী ভাংগা বামুন্দি বুকচাৰা আদিকে ধৰি অৰ্ধ শতাধিক গাঁৱৰ ৰাইজে এই পথেৰে যাতায়াত কৰি আছে। জন্মৰ পৰাই দেখিবলৈ পাই আহিছোঁ এই অঞ্চলটোৰ প্ৰতি চৰকাৰৰ কোনো কাণসাৰে নাই। আজি হিংৰাৰ পৰা এৰা বামুন্দিৰ পৰা হিংৰালৈ ৰাস্তাটোত, এই ৰাস্তাটোত আমি হিংৰাক লৈ চাইকেল মাৰি গৈছিলোঁ, ৰাস্তাত বহুতটা ভঙা চিঙা পাইছিলোঁ। এই ৰাস্তা ভঙা চিঙাবিলাকত আমি চাইকেল কান্ধত কৰি নিয়ম, মানে আমি স্কুল কলেজত বা বৰপেটা সদৰক লৈ গৈছিলোঁ। কিন্তু এতিয়াও এই ৰাস্তাটোৰ কোনো উন্নতি হোৱা নাই। এই খাল বামবিলাক আছে, গাড়ী এখন যাব নোৱাৰে। এক ঘণ্টা যদি গাড়ীখন যাবলৈ তাতে দুই ঘণ্টা লাগে। গতিকে আৰু চিকিৎসাৰ কাৰণেও এই অঞ্চলত কোনো ভাল সুব্যৱস্থা নাই। যদি বেমাৰী এটাৰ ভাল এটা অসুখে হয়, সেই অৱস্থাত গাড়ী এখন নিয়াটো খুব টান হৈ পৰে। সৰ্থেবাৰীলৈকে ভাল ৰাস্তা নহয় বা বৰপেটা যাওঁতে আপোনাৰ বহুত সময় লাগি যায়, ৰাস্তাতে বেমাৰীটোৰো অসুবিধা হৈ যায়। স্থানীয় বিধায়ক বা কৰ্তৃপক্ষ এই ক্ষেত্ৰত গুৰুত্ব দিয়া নাই? স্থানীয় বিধায়কেতো আমি ইলেকশ্যনৰ সময়তে দুখন এখন মিটিঙতে স্থানীয় বিধায়কক দেখোঁ, বাকীতো আমি বিধায়কক দেখা নাপাওঁ ইয়াতে। ধৰকচোন আজি আমি জন্মৰে পৰাই হিংৰা আৰু এৰা এই ৰাস্তাটো একদম জৰাজীৰ্ণ, গাড়ী মানে ইমান চলাচল কৰিব নোৱাৰে, একদম পুখুৰীহান ৰাস্তা। আৰু প্লাছ আপোনাৰ সৰ্থেবাৰীটো বামুন্দি, এইটোও আমাৰ জৰাজীৰ্ণ ৰাস্তা। আমাৰ এইটোৱে চৰকাৰৰ তাতে অনুৰোধ যে অতি সোনকালে এৰা প্লাছ সৰ্থেবাৰীৰ পৰা আমাৰ বামুন্দি এৰা হৈ বামুন্দি এই ৰাস্তাত চিংৰা এই ৰাস্তা এইখিনি ৰাস্তা আমাৰ অতি উন্নত কৰি দিয়ে যেন মানুহৰ সুবিধাৰ কাৰণে। লোক নিৰ্মাণ বিভাগো এতিয়া কুম্ভকৰ্ণ নিদ্ৰাত, যাৰ বাবে সমগ্ৰ অঞ্চলটোৰ ৰাইজে এতিয়া ভুগিবলগীয়া হৈছে চৰম যন্ত্ৰণা। বৰপেটাৰ পৰা মইদুল ইছলাম, টাইম 8।